গুৱাহাটীৰ বন্দাত এক চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে। প্ৰেমিকাক চোকা অস্ত্ৰে আক্ৰমণ প্ৰেমিকৰ। কেশৱ বৰ্মনৰ বিৰুদ্ধে প্ৰেমিকাক হত্যাৰ চেষ্টাৰ অভিযোগ। প্ৰেমিকাক আক্ৰমণৰ পাছতে আত্মসমৰ্পণ কেশৱ বৰ্মনৰ। পানীখাইটি আৰক্ষী চকীত আত্মসমৰ্পণ কৰিছে যুৱকজনে। প্ৰেমিকাক খুকুৰিৰে ঘপিয়াই বাসগৃহত পেলাই থৈ যায় কেশৱে। প্ৰেমিকৰ খুকুৰিৰ ঘাপত গুৰুতৰভাৱে আহত হয় যুৱতীগৰাকী। এই ঘটনা কেন্দ্ৰ কৰি সমগ্ৰ অঞ্চলত তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে। কোনো নথকাৰ সুযোগতে প্ৰেমিকাৰ ঘৰলৈ যায় কেশৱ। খুকুৰিৰে যধে মধে আক্ৰমণ কৰে প্ৰেমিকাক। ঘৰলৈ ঘূৰি আহি কন্যাক তেজেৰে লুতুৰি পুতুৰি অৱস্থাত প্ৰত্যক্ষ কৰে যুৱতীগৰাকীৰ পিতৃ মাতৃয়ে। সংকটজনক অৱস্থাত GNCHলৈ প্ৰেৰণ কৰা হয় যুৱতীগৰাকী। প্ৰেমিকৰ মুখ আৰু ডিঙিত উপৰ্য পৰি আঘাত কৰে প্ৰেমিকে যুৱতীগৰাকী। আমাৰ সাংবাদিক অজয় বৰ্মন ফুলনাইনত আছে। অজয়, কি কাৰণত এই ঘটনা সংঘটিত কৰিছে এই যুৱকজনে? শুনিছোঁ প্ৰাঞ্জল, শুকুৰবাৰে বিয়লি মহানগৰীৰ বুন্দাত এক চাঞ্চল্যকৰ ঘটনা হৈছে যে 7 বছৰীয়া তেওঁলোকৰ প্ৰেমৰ সম্পৰ্ক আছে আৰু সেই প্ৰেমৰ সম্পৰ্কত তেওঁলোকৰ কি হৈছিল সেয়া কিন্তু এই মুহূৰ্তলৈকে জানিব পৰা নাই। কিন্তু প্ৰেমিক কেশৱ বৰ্মনে তেওঁৰ প্ৰেমিকাক আজি বিয়লিৰ ভাগত তেওঁ ঘৰলৈ গৈছিল আৰু ঘৰখনৰ অৱস্থাত হাতখন কুকুৰিলৈ গৈছিল আৰু সেই কুকুৰিৰে তেওঁৰ মুখমণ্ডল আৰু ডিঙিত আঘাত কৰিছিল। আৰু তাৰ পিছতে পিছ মুহূৰ্ততে মাতৃ আহি সেই স্থানত উপস্থিত হয় আৰু মাতৃ আহি উপস্থিত হোৱাৰ লগে লগে প্ৰেমিক কেশৱ বৰ্মন তাৰ পৰা পলায়ন কৰে। কিন্তু ঘটনাৰ কি কাৰণ সেই এই মুহূৰ্তলৈকে জানিব পৰা নাই। লগে লগে যি স্থানীয় লোক বা মাতৃয়ে পানীখাটি আৰক্ষীক খবৰ দিয়ে, পানীখাটি আৰক্ষীৰ লোক উপস্থিত হৈ সংকটজনক অৱস্থাত প্ৰেমিকা যি প্ৰেমিকাগৰাকী আছিল তেওঁক GNCHত ভৰ্তি কৰে আৰু তাৰ পিছত কেশৱ বৰ্মনে পানীখাটি আৰক্ষী চকীত কিন্তু আত্মসমৰ্পণ কৰে। কিন্তু এই মুহূৰ্তলৈকে জানিব পৰা নাই কিহৰ কাৰণে এই ঘটনা সংঘটিত কৰিল। গতিকে আৰক্ষী তদন্ত অব্যাহত ৰাখিছে। হয়তো আৰক্ষী তদন্তৰ যি তেওঁ সোধপোছ কৰি আছে সোধপোছৰ অন্তত গম পোৱা যাব কিহৰ কাৰণে এই ঘটনা সংঘটিত হৈছিল। কিন্তু ক'ব লাগিব যদিও অন্য লোকে আমাক সেই কথা প্ৰকাশ কৰা নাই, মাতৃয়ে কিন্তু আমাক এই কথা জনাইছিল যে 7 বছৰীয়া প্ৰেমৰ সম্পৰ্ক আছিল তেওঁলোকৰ দুয়োৰ মাজত। কিন্তু হঠাতে কি এনেকুৱা ঘটনা হ'ল যাৰ কাৰণে নেকি আজি বিয়লিৰ ভাগত এনেদৰে তেওঁ হাতত খুকুৰি লৈ তেওঁক চোকা খুকুৰিৰে আক্ৰমণ কৰিল সেয়া কিন্তু এই মুহূৰ্তলৈকে জানিব পৰা হোৱা নাই প্ৰাঞ্জল। অজয়, ধন্যবাদ জনাইছো। চুমি বৰাৰ নাম শুনিলে এতিয়া কঁপি উঠে অসমৰ একাংশ শিল্পী। বিনিয়োগৰ কথা ক'লেই উচপ খাইছে শিল্পীসকল। দিক্সুৰ পৰা দীপলীনালৈ, যতীনৰ পৰা প্ৰস্তুতিলৈ সকলোৱে এতিয়া প্ৰতিক্ৰিয়া দি তৎ পোৱা নাই। সকলোৰে এটাই কথা, চিনি নাপায় চুমি বৰাক। ৰাজ্যৰ সংগীত আৰু অভিনয় জগতত কঁপনি। বিনিয়োগৰ কথা ক'লেই উচপ খাই উঠে শিল্পীসকল। চুমি বৰাৰ নাম ল'লেই বিচাই ডকাদি তাকে ছাৰ বাইদেউসকলৰ গা। দিক্সুৰ পৰা দীপলীনালৈ, যতীনৰ পৰা প্ৰস্তুতিলৈ ইজনৰ পাছত সিজনে প্ৰতিক্ৰিয়া দি পোৱা নাই তত। সৌ সিদিনালৈ একেলগে গান গাই নাচি বাগি থকা চুমিক আজি কোনেও চিনি নাপায়। ঘটনাত নাম সাঙুৰ খোৱাৰ পিছতে প্ৰস্তুতি পৰাশৰাই ক'লে, মই 2টা গানৰহে কৰিঅ'গ্ৰাফি কৰাইছিলোঁ। জনপ্ৰিয় গায়িকা দীপলীনা ডেকাই গাইছিল চুমি বৰাৰ বিয়াৰ থিম ছং। কিন্তু আৰক্ষীৰ জেৰাত বিশাল ফুকনে তেওঁৰ নাম লোৱাৰ পিছতে দীপলীনাই ক'লে, মই ক'তো বিনিয়োগ কৰা নাই। এই ধৰণৰ কথাৰ লগত কোনো ধৰণৰ ফিনেন্সিয়েল, কোনো ধৰণৰ ব্যৱসায়িক, কোনো ধৰণৰ বিনিয়োগৰ সম্পৰ্কত বা ৰিলেশ্যনত মই নাই। কোনো ধৰণৰ লেনদেনৰ সম্পৰ্কত মই তেওঁলোকৰ লগত নাছিলোঁ। বিতৰ্কত প্ৰথমে আহিছিল গায়ক দীক্ষু শৰ্মা। দীক্ষুৰ ঘৰত আছিল চুমি আৰু তাৰ্কিক বৰা। তাৰপিছত দীক্ষুৱে ক'লে, মোৰ ঘৰত থাকিবলৈ অহাৰ সময়ত বিতৰ্ক হোৱা নাছিল। নাই নাই, মইতো ৰাখি থোৱা নাই, সিহঁতে আহিছিলে। এতিয়া আমাৰ ঘৰতো বহুত মানুহে আহে। এতিয়া সেইটো কথা মই ভবা নাছিলো যে মই আৰক্ষীক খবৰ দিব লাগে, কাৰণ আৰক্ষীয়ে তেওঁলোক বিচাৰি মই তেওঁলোকক ইয়াৰ পৰা যাবলৈহে কৈছিলো আৰক্ষীৰ তাত। তাৰকা অভিনেতা যতীন বৰায়ো সামাজিক মাধ্যমত দিছে স্পষ্টীকৰণ। ট্ৰেডিঙত মই ধন বিনিয়োগ কৰা আৰু ৰাঘৱত চুমি আৰু বিশালে ধন বিনিয়োগ কৰা বাতৰি গোকাত মিছা। বিতৰ্কত নাম সাঙুৰ খাইছিল গায়িকা গীতালী দেৱীৰো। কিন্তু গায়িকাগৰাকীয়েও ক'লে, মই চুমি বৰাক চিনি নাপাওঁ। যে মোৰ সেই মানুহখিনিৰ লগত, চুমি বৰাৰ লগত মোৰ কোনো ধৰণৰ সম্পৰ্ক নাই আৰু মই তেওঁলোকক নাজানো ক'ত আছে। ইয়াৰ মাজতে সংবাদৰ শিৰোনাম দখল কৰিলে চুমি বৰাৰ জিম ট্ৰেইনাৰ তন্দ্ৰামণিয়ে। তন্দ্ৰামণিয়ে সংবাদ মাধ্যমত ক'লে, চুমি বৰাই মোক মাহিলী 15,000 টকা দিছিল।
ট্ৰেনিং কৰাৰ বিনিময়ত মোক পইচা দিছে, মই এক্সাৰচাইজ কৰাওঁ, ডায়েট দিছোঁ বা ছাপ্লিমেণ্ট তেওঁ লৈছে, সেই হিচাপে তেওঁ মোক পইচা দিছে। আৰু পইচা মোৰ আজিলৈকে তেওঁৰ পৰা কেছ হোৱা নাই, ডাইৰেক্ট গুগল পে' কৰিছে আৰু গুগল পে'ৰ ষ্টেটমেণ্ট মোৰ লগত আছে। ইপিনে সকলোতে সুমিপুৰাৰ নাম চৰ্চালৈ অহাৰ সময়তে সুমিয়ে সাজি থকা ঘৰৰ বাথৰুম পৰ্যন্ত আহিছে চৰ্চালৈ। একাংশই ক'বলৈ ধৰিলে যে সুমিৰ বাথৰুমটোত হেনো লগোৱা হৈছে সোণৰ পানী চৰোৱা কমোড আৰু গোল্ড প্লেটেড টাইলছ। এই সন্দৰ্ভত স্পষ্টীকৰণ দিলে ইণ্টেৰিয়ৰ ডিজাইনাৰ কৰিশ্মাই। কৰিশ্মাই ক'লে সোণৰ নহয়, সোণালী ৰঙৰ কমোড আৰু টাইলছে লগাইছিল সুমিৰ বাথৰুমত। এটা পৰিছিল ৱাশ্ৰুমত আমাৰ গোল্ডেন টাইলছ আৰু গোল্ডেন কুমুদ, সেইটো আপোনাৰ এটা থিম ডিজাইন কৰা গৈছিলে, সেইটো আমি কৰি দিছিলোঁ। এতিয়ালৈকে ফিক্স হোৱা নাই, যিহেতু কামটো অকল 70% হৈছে। আমি মই একচুৱেলি বুজি পোৱা নাই এইটোত মই কি ক'ব লাগে। ডব্লিউ চিটো এইটো জাষ্ট এটা গোল্ড কালাৰ হয়, ইটছ নট গোল্ড 24-কেৰেট গোল্ড নহয়। জনপ্ৰিয় গায়ক মন্তুমণি শইকীয়াৰো নাম লৈছিল বিশাল ফুকনে। তাৰপিছতে সংবাদ মাধ্যমত বাতৰি পৰিৱেশন হোৱাৰ পিছতে ক্ষুব্ধ হৈ পৰে গায়ক মন্তুমণি। মন্তুমণিৰ খুব নিউজ চেনেলবোৰে মোক এবাৰ সুধি ল'ব পাৰিলেহেঁতেন। সুমিক চিনি পাওঁ, সুমিৰ লগত এটা গানত কাম কৰিছোঁ মই, আপোনালোকে জানে। তাৰ বাহিৰে কোনো বিশাল ফুকনক মই আজিলৈকে লগ পোৱা নাই আৰু তাত কোনো মই পইচা বিনিয়োগ কৰা নাই। ভুল তথ্য অসমবাসীৰ আগত দিছে, যোনটো মোৰ সন্মানত আঘাত কৰিছে। জানিব পৰা মতে এই সকলো তাৰকা শিল্পীয়ে বিশাল ফুকনৰ ওচৰত বিনিয়োগ কৰিছিল। বিশাল ফুকনে আৰক্ষীৰ জেৰাত লৈছে বহুজনৰ নাম, পিছে বিশালৰ বায়েক সুমি বৰাৰ সৈতে বিভিন্ন কামৰ সূত্ৰে জড়িত হৈ পৰা শিল্পীসকলে এতিয়া সুমিৰ নাম শুনিলেই থৰকাচুটি হেৰুৱাইছে। উল্লেখযোগ্য যে তেওঁলোকে বিনিয়োগ কৰিলেও তেওঁলোক দোষী নহয়, বিপৰীতে আন সকলো বিনিয়োগকাৰীৰ দৰে এওঁলোকো বিশাল সুমিৰ প্ৰতাৰণাৰ ভুক্তভোগীহে। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। সুমি বৰাৰ সৈতে ডুবাইলৈ যোৱা ফেশ্বন ডিজাইনাৰ আদিত্যম শইকীয়াৰ পাভলতি। ডুবাইৰ বুৰ্জ খালিফাত এনিশাতে 9,00,000 টকীয়া ভাড়াৰ চোটত বিশাল আৰু সুমিৰ সৈতে আছিল আদিত্যম। ইফালে 22 বছৰতে 2,000 কোটি টকা প্ৰবঞ্চনাৰে সৰকাই ৰাজপুত্ৰৰ দৰে জীৱন যাপন কৰা বিশালক ভদ্ৰ ল'ৰা আখ্যা আদিত্যম শইকীয়াৰ। সুমিৰ ব্লাউজৰ ডিজাইন কৰি বিপদত আদিত্যম শইকীয়া। মোৰ ওচৰত কাপোৰ বনাব আহিছিলে বিয়াৰ আগত, ব্লাউজ বনাব আহিছিলে বেচিকেলি। তো মই তেখেতৰ বিয়াৰ কাৰণে কেইটামান ব্লাউজ ডিজাইন কৰিছিলোঁ, তেনেকৈ আমাৰ চিনা পৰিচয় হৈছিলে। 22 বছৰতে 2,000 কোটি টকা প্ৰবঞ্চনাৰে সৰকাই ৰাজপুত্ৰৰ দৰে জীৱন যাপন কৰা বিশালক ভদ্ৰ ল'ৰা বিভূষণ আদিত্য শইকীয়াৰ। মই বিশালক এজন শান্ত, ভদ্ৰ আৰু খুব অমায়িক ল'ৰা হিচাপে লগ পাইছোঁ আৰু শেষলৈকে তেনেকৈ পালোঁ। বিশালৰ টকাৰে গ্লেমাৰ কিনিব খোজা সুমিক কাষ চাপিছিল ফেশ্বন ডিজাইনাৰ তথা চলচ্চিত্ৰ পৰিচালক আদিত্য শইকীয়াৰ। ৰঙীন দুনিয়াত ৰূপকথাৰ নায়ক নায়িকা হ'ব খোজা বিশাল আৰু সুমি ঘনিষ্ঠ হৈছিল আদিত্যবৰ সৈতে। এই সুযোগ এৰি দিয়া নাছিল দ্য ব্লেক আমব্ৰেলাৰ বাবে ধন বিচাৰি হাবাথুৰি খাই থকা আদিত্য শইকীয়াইও। বিচৰা ধন NFDCৰ পৰা নোপোৱাৰ পাছত, বিশাল আৰু সুমিক লগ পোৱাৰ পাছত যেন হাততে সৰগ ঢুকি পালে আদিত্য শইকীয়াই। টকাৰে পৃথিৱী কিনি পেলোৱাৰ সপোন দেখা বিশালে এষাৰ কথাতে দ্য ব্লেক আমব্ৰেলা নিৰ্মাণৰ বাবে 3 কোটি টকা দিয়াৰ প্ৰতিশ্ৰুতি দিলে আদিত্য শইকীয়া। বিনিময়ত এটাই চৰ্ত বিশালৰ, মুখ্য নাৰী চৰিত্ৰত থাকিব লাগিব সুমি। সেই চৰ্তত একে আশাৰে সমৰ্থন জনালে আদিত্যম শইকীয়াই। গুৱাহাটীতে প্ৰথম কথা বতৰা পতাৰ পাছত উদয়পুৰত সম্পন্ন হ'ল সুমিৰ বহু চৰ্চিত বিয়া। অৱশ্যে আঠে বেঠে নমতাৰ বাবে ঠেহ লাগি ডেষ্টিনেশ্যন ৱেডিঙৰ আলহী নহ'ল আদিত্যম। কিন্তু বিশালৰ টকা আৰু সুমিৰ গ্লেমাৰৰ আগত বেছিপৰ টিকি নাথাকিল আদিত্যমৰ ঠেহ পেচ। বিয়াৰ পাছতে সুমিক লৈ ডুবাইলৈ ওলোৱা বিশালৰ সৈতে একেলগে ওলাল আদিত্যম শইকীয়াও। ডুবাইৰ বুৰ্জ খালিফাত এনিশাতে 9,00,000 টকীয়া ভাড়াৰ চোতত
বিশাল আৰু সুমিৰ সৈতে আদিত্যমে সম্পন্ন কৰিলে দ্য ব্লেক আমব্ৰেলা নিৰ্মাণৰ চুক্তি। এই কথা নকলেও ডুবাইত 1.5 কোটি টকাৰে বিশাল আৰু সুমিয়ে শ্বপিং কৰাৰ কথা স্বীকাৰ কৰিলে আদিত্যম শইকীয়াই। কোটি টকাৰ কিমান কোটি টকাৰ বাবে এইটো বিশালে জানিব, তেখেতে বেলেগ সময়ত কিনিছে বা মই নজনাকৈ কিবা যদি দামী বস্তু কিনিছে সেইটো মই নাজানিম। ডুবাইত কোটি কোটি টকা ওলোৱাই গুৱাহাটী পোৱাৰ পাছত বিশাল, সুমি আৰু আদিত্যমে দ্য ব্লেক আমব্ৰেলা চুক্তিবদ্ধ কৰিলে হীৰা মণ্ডী খ্যাত জেছন শ্বাহক। ব্ৰিটিছ অভিনেতা জেছন শ্বাহ আৰু সুমিক লৈ 25 দিন শ্বুটিং কৰাৰ পাছত আধৰুৱা হৈ গ'ল আদিত্যম শইকীয়াৰ সপোন দ্য ব্লেক আমব্ৰেলা। মইতোটো এতিয়া মানসিকভাৱে সেইখন ছবি কৰাৰ মানে অৱস্থাত নাই, যিখন ছবিয়ে আজি মোক এনেকুৱা এটা পৰিস্থিতিত থিয় কৰি দিছে, তে মই সেই ছবিখনৰ সম্পৰ্কে এতিয়া একো ভাবিবই নোৱাৰোঁ। সুমিৰ ব্লাউজৰ ডিজাইনৰ পৰা বিশালক ভাল লৰা আখ্যা দিলেও বিনিয়োগৰ নামত আজিলৈকে এটা টকাও দিয়া নাছিল বুলি জনালে আদিত্যম শইকীয়াই। ছবিখন শেষ শ্বুটিঙেই শেষ নহ'ল, গতিকে তাত যিখিনি আছে খৰচৰ কথা যিটো আপুনি সুধিছে সেইটো তেখেতসকলৰ অফিচিয়েলি পেমেণ্ট হয়, একাউণ্ট টু একাউণ্ট পেমেণ্ট হয়, মোলৈ নাহে। আত্মপক্ষ সমৰ্থন কৰিবলৈ গৈ বিশাল ফুকনক চাৰ্টিফিকেট দিয়া আদিত্যম শইকীয়াক প্ৰয়োজনত সোধা পোছা কৰিব পাৰে তদন্তকাৰী আৰক্ষীয়ে। ভাস্কৰ জ্যোতি শইকীয়াৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। এয়া আছিল আজিৰ ছুপাৰ প্ৰাইম, নমস্কাৰ।